तुझे जहां मेरा तू ही है गवाह, तुझे खुदा और तू ही सजदा, तुझे जहां मेरा। अरे पानी बगा बगा गेसे बथा गेला आमार फोटो एखिन आसे पानी। तो गाइस वेलकम टू माय चैनल आरो एकदम बानरर माजर आसो देखिन आसे गेला पानी पानी होइसे आमार हेतु शक आसे मिलिजुलि शक आमार माने कब गले गुते आमार परिवेश पे पानी पानी होइसे माने आमार गुते गाव सब पानी डुबि गल आमार घर तो आमार घर तो बहुत उखर आसे आमार किंतु आमार सतरा डुबि गल पानी आरो आमार घर काहर सबुरा पाए घर उठिसे माने किंतु आमार बटन उठा नाय बारो सब पथा बगा बगा आइबेसे एक्चुअल कि हल आम का जी नदी आए बरलिया नदी बरलिया मैं माथाटे भांगी से मैं आम फल भांगी से पानी मैं आई गई देखा पासी सब बगा बगा और भाविल आम गाँव जी परवेश अक देखा कि मैं कत कि पानी हुई है देखा पासी आम खुरा खुरा मैं मोबाइल चार्ज दी आज लाइन ना तीन दिन कारेन्टे ना तीन दिन धरी कारेन्टे ना एकदम कारेन्ट ना मोबाइल नेटवर्क ना ये टावर तो कहत आसे नेटवर्क सेटवर्क एक ना গতিকে চাইডে কত পিয়ান পানী হৈছে আমাৰ ইয়াত সব দেখাই আছে বঢ়িয়াকে পানী কেনেকুৱা পানী সাংঘাতিক পানী একদম বাৰ এইটো বাজি আছে না বাটন বাজি আছে হ্যাঁ হ্যাঁ এইবিলাকত মাছাজ দিছিল মাছাজ একেবাৰে গোটাই নোহোৱাই গৈছে এতে মাছ খতম ঘৰ ঘৰ থকা এয়াৰটেল টাৱাৰ এয়াৰটেল মানে একচুৱেলি এটা ভোডাফোনো আছে এয়াৰটেলো আছে একেবাৰে বৰ বেয়া অৱস্থা হৈ গৈছে কাৰেণ্টো নাই তাৰপিছত মোবাইলৰ নেটৱৰ্কো নাই সব মানে খতম মানে জিকা খেতি কৰিছিল কিন্তু এতিয়া চাওকচোন পানী সব মানে খাই পেলাইছে আসলে এনেকুৱা যিবিলাক মানুহ আছে গাঁও অঞ্চলত একেবাৰে অৱস্থা বেয়া গৈছে জিকা ভেন্দি আৰু এইটোৱে হ'ল আমাৰ চক যিটো চকৰ নাম হ'ল মিলিজুলি চক ভাবিছোঁ চকৰ অৱস্থা বাকী ক'তোৱে নাই আৰু চব মানে ঘৰ চোতাল চব পানী পানী আহিছে আৰু গতিকে সকলো সজাগ থাকক যিসকলৰ ঘৰত বানপানী উঠিছে সকলোৱে সজাগ হৈ থাকক তো গাইজ এই হ'ল বানপানী আৰু আমাৰ গাঁও অঞ্চল চব ডুবি গ'ল ভাবিলোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সকলোৱে সজাগ থাকক য'ত য'ত মানে বানপানী হৈছে আপোনালোকে বিনা কাৰণত ওলাই নাযাব মানে যদি বেছি হৈছে ওলাই নাযাব কম হ'লে কথা নাই বাৰু এতিয়া মই ভাবোঁ আপোনালোকক অকণ দেখুৱাই দিওঁ দেখিছেনে চাৰিওফালে একদম সাগৰৰ নিচিনা হৈ গৈছে একদম বগা বগা আৰু এইখিনিয়ে আছিল আৰু অকণমান আগত গৈ আছোঁ বাৰু তাতো বানপানী হৈছে তাত চাব গৈ আছোঁ আৰু আপোনালোক দেখুৱাই দিওঁ খুব সুন্দৰকৈ গতিকে আপোনালোকে সজাগ থাকক সচেতন হৈ থাকক আৰু দেখা পাইছেনে 1, 2, 3 আইগাৰফালে কমন কাৰ্ড দুটা মানে এটা বনাই মাছ নাকি
তোমাকে।